কিয় পানী দিছে হ'ল হ'ল মইলো চাগে পানী দিছে চাগে আৰু ভিডিঅ' নহ'ব চাগে হাই গাইজ গুড মৰ্ণিং। আজি আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক স্বাগতম জনাই আৰম্ভ কৰিব ওলাইছোঁ মোৰ ইউটিউব চেনেল আলিমুল ব্লগ। তো আজি আমাৰ ইপিনে মোৰ বন্ধুবোৰ আহিছিল, মানে একেলগে মানে সৰুৰ পৰা একেলগে স্কুলত পঢ়া বন্ধুবোৰ আহিছিল আমাৰ ইপিনে। তো সকলোৱে মিলি ভাবিলোঁ কি আমি অলপ ফুৰিব যাওঁ আজি, আৰু ফুৰিব যাওঁ মানে ক'ত, আমাৰ ওচৰতে এখন গাঁও মানে এখন ঠাই আছে, তাত ৱাটাৰফল আছে। তো ৱাটাৰফলখন চাবলৈ বহুত ধুনীয়া হয় আৰু তাতে গৈ আছোঁ। তো বাকী আৰু আমি গৈ আছোঁ, চাওক কিমান ধুনীয়া পৰিৱেশৰ মাজেৰে গৈ আছোঁ। এই যে আমি যে গৈ আছোঁ এইখন এখন গাঁও হয়, আৰু গাঁওখন চাওকচোন কিমান ধুনীয়া, না পলিউশ্যন আছে, না বেলেগ গাড়ী আছে, না হুলস্থুল আছে, একো নাই। আৰু মানুহে নিজৰ নিজৰ কামত সকলোৱে গৈ আছে, আৰু আমিও আজি ফুৰিব গৈ আছোঁ, এইটোৱে আজি আমাৰ কাম। তো ঠিক আছে, আমিও গৈ থাকোঁ আৰু আপোনালোকে ভিউ অলপ ইনজয় কৰক, আৰু লগ পাই আছোঁ। তো আহি পালোঁ এখন বজাৰ, এইখনৰ নাম চিলগাৰা বজাৰ হয়। আৰু কিছুমান বন্ধুৱে কল কৰিছিল কি তেওঁলোকে বোলে আহি আছে, তো তেওঁলোকে আহি থাকক আৰু আমি ইয়াত অলপ ৰেষ্ট কৰোঁ। আৰু ইয়াত দোকানো দেখিব পাই আছোঁ, তো দোকানৰ পৰা কিবা খাওঁ বা কিবা লওঁ, খোৱা বস্তুটো ল'ব লাগিব তালৈকে গ'লে। তো অলপ কিবা খোৱা বস্তু লওঁ আৰু অলপ ৰেষ্ট লওঁ, আৰু তেওঁলোকে আহি থাকক। তো আমি ইয়াত বহি ৰেষ্ট লৈ থাকোঁতে বন্ধুবোৰ আহি পালে, আৰু এই যে স্কুটি লৈ আহিছে বন্ধুবোৰ। তো এতিয়া আমি সকলোৱে ৰেডি হৈ ইয়াৰ পৰা যাম। তো এইবাৰ বন্ধুবোৰক দেখাই দিছোঁ, এই চাওক আমি এই সকলোবোৰ বন্ধুৱে মিলি এতিয়া যাম। তো হৈ গ'ল সকলোৱে ৰেডি, আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ। তো আমি এতিয়া সকলোৱে মিলি গৈ থাকোঁ, আৰু আপোনালোকে ভিডিঅ'টো এনজয় কৰক। আৰু এতিয়া বেছি দীঘল নকৰোঁ, এইবাৰ ৰাস্তা নেদেখাওঁ, আৰু অলপমান ভিউ দেখাম, আৰু তাৰপিছত একেবাৰে ঝৰ্ণাত লগ পাই আছোঁ বা লগ। তো আহি পালোঁৱে প্ৰায়, এতিয়া আমাক যাব লাগিব ৰাইট ছাইড, মানে এতিয়া ভিতৰত সোমাই আহিলোঁ, আৰু ৰাস্তাখনো ইমান ভাল নহয়, অলপ ভঙা আছে ৰাস্তাখন। তো গৈ থাকোঁ। তো আহি পালোঁ এখন দলং, এইখন পাৰ কৰিব লাগিব আমাক। সকলোৱে স্কুটিৰ পৰা নামি লৈছে, আৰু মোৰ পিছৰ বন্ধুজনো নামি লৈছে, বিকজ চকা সৰু নহয় স্কুটিৰ, তো তলত পটককৈ লাগি গ'লে ফিৰ প্ৰব্লেম হৈ যাব। আৰু তো এইখন ভঙা আছে, ভালকৈ পাৰ কৰিব লাগিব। তো পাৰ কৰি আহিলোঁ, আৰু এতিয়া ভিউ চাওকচোন, এটা চাৰিওপিনে পাহাৰ, আৰু আমি মাজত পাহাৰৰ। তো এতিয়া আমাক একেবাৰে পাহাৰৰ কাষত যাব লাগিব। তো আহি পালোঁৱেই, আৰু তাৰ আগত এইখন আমাক নামি ল'ব লাগিব, এই ঠাইখন নামি ল'ব লাগিব, কাৰণ ইয়াত স্কুটি থৈ নাযাম ওপৰত, একেবাৰে লগত ৰাখিম। তো এনেকৈ নামি আহি এটা ভিউ পইণ্ট পালোঁ। কিমান ধুনীয়া চাওক ভিউ, ৱাও, মানে বহুত ভাল লাগিছে, আৰু মনৰ ভিতৰত কিবা ভাল লাগিছে ভিউটো চাই। তো আগত অলপ চাইকেল বাইক চাব পাইছোঁ, মানে আৰু মানুহ আহিছে। তো আমি মৰ্ণিঙতে আহিছোঁ, তথাপিও আৰু বেলেগ মানুহো আহিছে, আৰু সন্মুখত এটা মন্দিৰ আছে, চাওকচোন মন্দিৰটো কিমান ধুনীয়া চাবলৈ। আৰু ইয়াত আমাক বাইক স্কুটি ৰাখিব লাগিব, তাৰপিছত ইয়াত থৈ তাৰপিছত আমি এই মন্দিৰৰ পিছপিনে ঝৰ্ণাটো আছে তালৈকে যাব লাগিব। তো বলক। তো বাইক স্কুটি ৰাখি আহিলোঁ, আৰু এতিয়া ওপৰত অলপ গৈ আছোঁ, আৰু শব্দটো নিশ্চয় আপোনালোকে পাই আছে কিমান ধুনীয়া। তো ভালকৈ ৰেডি হৈ লওক আপোনালোকে চাবলৈ। 3, 2, 1 চাওক।
ঐ মোবাইলত কিয় পানী দিছে হ'ল মোবাইলত চাগে পানী দি দিছে চাগে আৰু ভিডিঅ' নহ'ব চাগে তো আহিলোঁ গা পা ধুই চুই তাৰপিছত আপোনালোকেতো চালে এটা মোবাইলত পানী সোমাল তো আপোনালোকেতো জানেই এক না এক তো দোষ ধাৰামি হতাইয়ে তো একো নাই এইটো মেকাৰক দেখাব লাগিব আৰু এতিয়া ঠিক আছে ঘৰত যাওঁ এতিয়া তো ঠিক আছে ভিডিঅ'টো আৰু দীঘল নকৰোঁ বাকী বেলেগ ভিডিঅ'ত লগ পাই আছোঁ বাই বাই